Welcome back, Mahmadur Blogs. আজি গৈ আছো পূজাৰ বজাৰ চাবলৈ নগাঁও চহৰলৈ। ব্লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি আহি পালোঁ নগাঁও ডাকাইপতি পূজাৰ মাৰ্কেট আপোনালোকক দেখুৱাবলৈ লৈ আহিলোঁ নগাঁও চহৰৰ ডাকাইপতিত। চাওক, আপোনালোকে চাব পাৰে নগাঁও জিলাৰ ডাকাইপতি যিটো আপোনাৰ গলি আছে বা মাৰ্কেট আছে, কাপোৰ চেণ্ডেল বিভিন্ন ধৰণৰ আপোনাৰ যিবিলাক ঈদৰ হওক, পূজাৰ হওক, বিহুৰ হওক, বতৰৰ সময়ত যি ভিৰ হয়, ৰাস্তা দি অহা যোৱা কৰিব নোৱাৰোঁ এনেকুৱা ট্ৰেফিক হয়, কিন্তু পূজাৰ বতৰত আপোনালোকক এইখিনি দৃশ্য মোৰ কেমেৰাত আহি আছে, আপোনালোকে চাব পাৰে নগাঁও ডাকাইপতিৰ পৰিৱেশ। এইটো ৰাতিপুৱাৰ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক, আৰু অলপ দুপৰীয়াৰ পৰিৱেশ অলপ পিছত দেখুৱাবলৈ চেষ্টা কৰিম। লাহে লাহে দোকান পোহাৰ খুলিবলৈ ধৰিছে আৰু ইমান ভিৰ, ইমান গেডাৰিং নাই, কিন্তু অলপ পিছত আপোনালোকক ডাকাইপতিৰ ভিউটো আকৌ দেখুৱাবলৈ চেষ্টা কৰিম। পূজাৰ বতৰত কেনেকুৱা বজাৰ চলি আছে আমাৰ নগাঁও চহৰত। এতিয়া আপোনালোকক বেলেগ বেলেগ মাৰ্কেটবিলাক দেখুৱাব চেষ্টা কৰিম। ডাকাইপতি দেখুৱালোঁ, এতিয়া অলপ ভিতৰৰ পিনে আৰু এইটো ছাইডত লৈ আহিলোঁ হবৰগাঁও যিটো ৰোড আছে, হবৰগাঁও যিটো এই মাৰ্কেট আছে, এইটো অলপ অলপ দেখুৱাব বিচাৰিছোঁ। কিছুমান ডাঙৰ ডাঙৰ চেণ্ডেলৰ দোকানৰ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক, গোটেইখিনি অলপ অলপ দেখুৱাব চেষ্টা কৰিছোঁ। এইটো ভিডিঅ' যে পূজাৰ বতৰত কেনেকুৱা ভিৰ বা কিমান মানুহে বজাৰ কৰি আছে, কিমান ট্ৰাফিক হ'ল নগাঁও আমাৰ নগাঁও চিটিটোত, এইটো ভিডিঅ'ত আপোনালোকক অলপ অলপ দেখুৱাব বিচাৰিছোঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পায় বা চাই ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব, আৰু যদি কিবা ভুল ভ্ৰান্তি হয় নিজ বুলি ক্ষমা কৰি কমেণ্টত শুধৰাই দিব। আপোনালোকে প্লিজ মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক। পূজাৰ বজাৰ নগাঁও চহৰৰ কিছুমান ঠাইত আপোনাৰ যিবিলাক কাপোৰৰ দোকান থকা যিবিলাক গলি আছে বা মাৰ্কেট আছে, সেইবিলাকত অলপ ভিৰ, যান জঁট চলি আছে, কিন্তু বাকী যিবিলাক মাৰ্কেট আছে, বেলেগ বেলেগ বস্তুৰ কাৰণে যিবিলাক মাৰ্কেট আছে, সেইবিলাক খালী, সেইবিলাকত মানুহ নাই, গেডাৰিঙো নাই, দোকান পোহাৰো অলৰেডি বন্ধ হৈ আছে। আৰু আজি হ'ল ছানডে, ছানডেৰ বতৰ আপোনাৰ কেনেকুৱা বা ছানডে আমাৰ নগাঁও চহৰত ইমান ট্ৰাফিক নহয় বা ইমান দোকান পোহাৰ নুখুলে, অলপ অলপ খোলে, সেইখিনি অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। আপোনালোকে প্লিজ মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক। নগাঁও চহৰত যিবিলাক পূজা পথাৰ ঠাই আছে, লাহে লাহে পেণ্ডেলবিলাক বনাই আছে আৰু পূজাথলীবিলাক আপোনালোকক এইটো ভিডিঅ'ত মই ছেকেণ্ড পাৰ্টত, মই ছেকেণ্ড পাৰ্ট নহয় ছেকেণ্ড ব্লকত আপোনালোকে পাব। পূজাৰ বিভিন্ন পূজাস্থলী আপোনালোকক মই ব্লগ বনাই দিবলৈ চেষ্টা কৰিম। আজি আপোনালোকক দেখুৱালোঁ পূজাৰ বতৰৰ বজাৰবিলাক, আৰু আপোনালোকক পূজাবিলাক দেখুৱাম নেক্সট ব্লগত। আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পায় তেতিয়া লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব, আৰু মোৰ চেনেলটো যদি কোনোবাই নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবি, লগতে বেল আইকনখন বজাই দিব ভিডিঅ'ৰ ন'টিফিকেশ্যনটো পোৱাৰ কাৰণে। আৰু আপোনালোকে যদি এই পূজাৰ ব্লগবিলাক চাব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। আৰু এতিয়া আপোনালোকৰ পৰা বিদায় লৈছোঁ। গুড বাই, গুড ডে, লাভ ইউ গাইজ, থেংক ইউ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে। আৰু আপোনালোকে যদি পূজাৰ বিভিন্ন ঠাইৰ ব্লগ চাব বিচাৰে কমেণ্টত জনাব, মই চেষ্টা কৰিম আপোনালোকক ব্লগবিলাক দিবলৈ। নগাঁও, ডিং, মৰিগাঁও যিবিলাক পাৰোঁ মই আপোনালোকক অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিম। গুড বাই, থেংক ইউ, লাভ ইউ গাইজ।